नमस्कार, এই মুহূৰ্তত দিবলৈ লৈছো আজিৰ সন্ধিয়াৰ বহুকেইটা গুৰুত্বপূৰ্ণ খবৰ। আজি হৈছে 22 ছেপ্টেম্বৰ। অসমৰ লগতে ভাৰতৰ বিভিন্ন প্ৰান্তৰ পৰা বহুকেইটা গুৰুত্বপূৰ্ণ খবৰ যুগুত কৰা হৈছে। আৰু এই ধৰণৰ খবৰসমূহ নিতু সাবৰ বাবে চেনেলটো সাবস্ক্রাইব কৰি ভিডিঅটোত এটা কৈ লাইক কৰি দিব। তেন্তে আহক দৰ্শকসকল, আজিৰ সন্ধিয়াৰ খবৰকেইটা আৰম্ভ কৰো। এই মুহূর্ত দিবলৈ লৈছো আজিৰ সন্ধিয়াৰ প্ৰথমটো খবৰ। অৰুণোদয় আসনির ধন 3000লৈ বৃদ্ধি কৰাৰ ঘোষণা হিমন্ত বিশ্ব শর্মাৰ। ৰাজ্যৰ লাখ লাখ মহিলাৰ একাউণ্টত মাহে সোমাব 3000 কৈ টকা। আগন্তক নির্বাচনৰ পূৰ্বে অৰুণোদয় আসনির ধন 3000লৈ বৃদ্ধিৰ পৰিকল্পনা মুখ্যমন্ত্রী ডক্টৰ হিমন্ত বিশ্ব শর্মাৰ। राजस्थानर कांग्रेस सरकारक चैलेंज दी अहोमर महिलालय मुख्यमंत्री डांगर घोषणा। माइक्रो फाइनेंसर रिनी महिला को भल खबर दिले हिमंत विश्व शर्मा। दुदिन पासते 3 लाख रिनी महिलार ऋण माफ करिबो सरकारे। रिनी महिलार हाते हाते एनओसी वितरण करिबो सरकारे। अरुणोदय आसनी धन 3000লৈ বৃদ্ধি কৰাৰ লক্ষ্য হিমন্ত বিশ্ব শর্মাৰ। আজিৰ সন্ধিয়াৰ দ্বিতীয়টো খবৰ হৈছে মুছলমান সহ আন সংখ্যালঘু সম্প্ৰদায়লৈ ডাঙৰ ঘোষণা। অনলাইনত কেনেকৈ লাভ কৰিব সংখ্যালঘু সম্প্ৰদায়ৰ প্ৰমাণ পত্ৰ। মুছলমান, খ্ৰীষ্টান, শিখ, বুদ্ধ, জৈন, পাৰ্চিয়ে লাভ কৰিব সংখ্যালঘু সম্প্ৰদায়ৰ প্ৰমাণ পত্ৰ। আবেদনৰ বাবে লগিন কৰক sebasetu.assam.gov.in। आवेदन करिबर बाबे sebasetu.assam.gov.in गय आपनलके आवेदन करिबो पारिबो। मुसलमान, ख्रिस्टान, शिख, बौद्ध, जैन, पारसी लोकखले प्रमाण पत्र एनेदरे लाभ करिबो। आवेदनर बाबे लागिबो आधार कार्ड, वोटर कार्ड, मेट्रिकर एडमिट कार्ड। मुकुलि करा होइसे हेल्पलाइन नम्बर। अभिजुग बा आरो प्रश्नर बाबे जुदि जोगाजोग करिबो बिचारे 1800-34535574 নম্বৰত যোগাযোগ কৰিব পাৰিব। আজিৰ সন্ধিয়াৰ তৃতীয়টো খবৰ হৈছে, এই মুহূৰ্তত জনাই আছো এটা ডাঙৰ খবৰ। ৰাজ্যৰ মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শর্মাৰ বিৰুদ্ধে গোচৰ ৰুজু কৰিছে দ্ৰেৱপ্ৰুত শইকীয়াই। গান্ধী উপাধিক লৈ সোনিয়া গান্ধীক অপমান কৰাৰ অভিযোগ। 10 জনপদ জ্বলাই দিব লাগে বুলি কৈছিল হিমন্ত বিশ্ব শর্মাই। 10 জনপদত বসবাস করে সোনিয়া গান্ধীয়ে। 77 বছরীয় সোনিয়া গান্ধীক জ্বলাই দিয়ার উপদেশ দিছে হিমন্ত বিশ্ব শর্মায়। হিমন্ত বিশ্ব শর্মার দ্বারা এয়া স্পষ্টভাবে হিংসার জুই জ্বলার চেষ্টা। IPC 153, 115 আৰু 436 অধীনত গোচর রুজু হব লাগে হিমন্ত বিশ্ব শর্মার বিরুদ্ধে। পরবর্তী খবরটো হৈছে সকলোৰ বাবে জানিবলগীয়া খবৰ। সকলোৰ বেংক একাউণ্ট আছে, যদি আপোনাৰ বেংক একাউণ্ট আছে তেনেহলে আপোনাৰ বাবে গুৰুত্বপূৰ্ণ খবৰ। বেংক কৰ্মচাৰীৰ দুৰ্ব্যৱহাৰ সন্মুখীন হয় নেকি আপুনি? বেংক কৰ্মচাৰীৰ দুৰ্ব্যৱহাৰৰ সন্মুখীন হোৱা গ্ৰাহকলৈ 8টাকৈ জৰুৰী নম্বৰ আমি এই মুহূৰ্তত জনাই আছো। আপোনাৰ কোনখন বেংক হয়, কোনটো বেংকত আপোনাৰ একাউণ্ট আছে আপুনি কমেণ্ট ছেকশ্যনত জনাওক। আৰু আপুনি মনত ৰাখক, বহি কলম উলিয়াই লিখি রাখক এই 8টা জরুরি নম্বর যদি আপনার ব্যাংকত অ্যাকাউন্ট আছে। যদি ব্যাংক সেবার যিকোনো সমস্যার সম্মুখীন হয় তেনহলে লগে লগে ফোন করক এই কেইটা নম্বরত। আপনাদের স্ক্রিনশট করে রাখক, নহলে বহি কলম উলিয়াই এতিয়াই লিখি রাখক এই 8টা কথা। 24 ঘণ্টার ভিতর আপনার সমস্যার সমাধান হব। প্রতিটি ব্যাংকে আপনার বাবে মুকলি করে দিছে বিশেষ হেল্পলাইন নম্বর। এই মুহূর্তে জানাই আছো SBI স্টেট ব্যাংক অফ ইন্ডিয়ার গ্রাহকে ফোন করক 1800-1234 নম্বরত। যদি আপনার স্টেট ব্যাংক অফ ইন্ডিয়াস ব্যাংক আছে তেনহলে আপনি 1800-1234 নম্বরত যোগাযোগ করক। যদি ব্যাংকর কর্মচারী বা ব্যাংকর কোনোবা দর্শকে যদি আপনার দুর্ব্যবহার করেছে, বেয়া ব্যবহার করেছে তেনহলে আপনি সোনকালে এই নম্বরত আপনাদের অভিযোগ দিয়ক। আর যদি আপনার HDFC ব্যাংক আছে তেনহলে আপনি 1800-2026161 নম্বরত অভিযোগ দিয়ক।
যদি আপোনাৰ এক্সেস বেংকৰ গ্ৰাহক তেন্তে আপুনি সেভ কৰক 1860419455। আমি পুনৰবাৰ জনাই আছো, যদি আপোনাৰ এক্সেস বেংকৰ গ্ৰাহক হয় তেনেহলে আপুনি এই নাম্বাৰটো লিখি ৰাখক 1860419555। আৰু যদি আপোনাৰ ICICI বেংকৰ গ্ৰাহক হয় তেনেহলে 1800108 নম্বৰত যোগাযোগ কৰক। আৰু যদি আপোনাৰ UCO ইউকো বেংকৰ গ্ৰাহক হয় তেনেহলে আপুনি ফোন কৰক 1800103023। আৰু যদি আপোনাৰ ICICI বেংকৰ হয় পুনৰবাৰ জনাই আছো 1800108 নম্বৰত যোগাযোগ কৰক। আৰু ইউনিয়ন বেংক অফ ইণ্ডিয়াৰ গ্ৰাহক যদি হয় আপুনি তেনেহলে 1800222244 নম্বৰত ইউনিয়ন বেংক অফ ইণ্ডিয়াৰ গ্ৰাহকসকলে যোগাযোগ কৰক। আৰু যদি আপোনাৰ বেংক অফ বৰোডা হয় তেনেহলে আপুনি লিখি ৰাখক এই নম্বৰটো 1800570। বেংকৰ কৰ্মচাৰী দুৰ্ব্যৱহাৰ সন্মুখীন হয় নেকি আপুনি? যদি হয় তেনেহলে আপুনি সোনকালে যোগাযোগ কৰক। দৰ্শকসকল, ইয়াৰ ভিতৰত আপুনি কোনখন বেংকৰ গ্ৰাহক হয় কমেণ্ট ছেকশ্যনত কমেণ্টত মতামত জনাই দিয়ক। আজিৰ সন্ধিয়াৰ আন এটা খবৰ হৈছে লাখ লাখ ই ৰিক্সা চালক লৈ ডাঙৰ খবৰ। ই ৰিক্সা লৈ কঠোৰ হৈছে ৰাজ্যৰ পৰিবহণ বিভাগ। শীঘ্ৰেই সলনি হ'ব ই ৰিক্সা চলাচলৰ নীতি নিয়মসমূহ। ৰাষ্ট্ৰীয় ঘাইপথত চলাব নোৱাৰিব ই ৰিক্সা চালকে, কেৱল ৰাজ্যিক উপপথসমূহতে চলাব পাৰিব ই ৰিক্সা। ই ৰিক্সাৰ চলাচলক লৈ পৰিবহণ মন্ত্ৰী পৰিমল শুক্লবৈদ্যৰ ঘোষণা। ই ৰিক্সাৰ চলাচলক লৈ পৰিবহণ মন্ত্ৰী পৰিমল শুক্লবৈদ্যৰ এই ঘোষণা, কেৱল ৰাজ্যিক উপপথসমূহতে চলাব পাৰিব ই ৰিক্সা, ৰাষ্ট্ৰীয় ঘাইপথতে চলাব নোৱাৰিব ই ৰিক্সা। যদি ৰাষ্ট্ৰীয় ঘাইপথতে চলাই ই ৰিক্সা তেনেহলে ওপৰত জৰিমনা বিহিব। আজিৰ সন্ধিয়াৰ আন এটা খবৰ হৈছে অহা 1 অক্টোবৰৰ পৰা চৰকাৰে কৃষকক দিব কিষাণ ক্ৰেডিট কাৰ্ড। নিজস্ব কৃষিভূমিৰ লগতে আদিয়া হিচাপে কৰা কৃষকেও পাব এই কিষাণ ক্ৰেডিট কাৰ্ড। অহা 1 অক্টোবৰৰ পৰা 31 অক্টোবৰলৈ চলিব KCC প্ৰদান অভিযান। ক্ৰেডিট কাৰ্ড লাভ কৰিবলৈ 31 অক্টোবৰৰ ভিতৰত কৰিব লাগিব আবেদন। অনলাইন অফলাইন দুয়োটা মাধ্যমত কৰিব পাৰিব আবেদন। 1 অক্টোবৰৰ পৰা চৰকাৰে কৃষকক দিব কিষাণ ক্ৰেডিট কাৰ্ড। এই কিষাণ ক্ৰেডিট কাৰ্ডৰ জৰিয়তে আপুনি টকা পাব। অনলাইন অফলাইন দুয়োটা মাধ্যমতে কৰিব আবেদন। কেনেকৈ আবেদন কৰিব লাগে পৰৱৰ্তী ভিডিঅ'ত সবিশেষ জনাই আছো। দৰ্শকসকলে, এই ভিডিঅ'টোৰ মাধ্যমেৰে আজিৰ সন্ধিয়াৰ বহুকেইটা গুৰুত্বপূৰ্ণ খবৰ দিবলৈ চেষ্টা কৰিছোঁ। যদি খবৰকেইটা শুনি ভাল লাগিছে লাইক কমেণ্ট কৰিবলৈ নাপাহৰিব। ধন্যবাদ।